নমস্কাৰ, বৰ্তমান মই আছোঁ দীপৰাৰ গম্ভৰ বুলি কয় সেইখিনি কল্যাণী মন্দিৰ, মা কল্যাণী মন্দিৰ। মা কল্যাণী মন্দিৰ দুভাগ আছে, এভাগ আছে চাৰেঙীয়াত আৰু এভাগ ইয়াত দীপৰাত। এই মন্দিৰভাগ বহুত পুৰণি মন্দিৰ আৰু ইয়াতে বহুত ভক্ত আহে। দুৰ্গা পূজাৰ সময়ত ইয়াত বহুত ডাঙৰ পূজা হয়, বহুত দূৰ দূৰণিৰ পৰা ভক্ত আহে। আমি মোৰ ঘৰ ইয়াৰ ওচৰতে গাঁৱত, গতিকে মই সৰুৰ পৰা এই মন্দিৰভাগ দেখি থাকোঁ বা ইয়ালৈ আহোঁ। আৰু এই মন্দিৰভাগৰ ওচৰতে ইয়াতে ডাঙৰ এটা পুখুৰী আছে। এই পুখুৰীটো ইয়াতে বহুত মাছো ওলাই, বিহুৰ সময় কেতিয়াবা ইয়াত মাছ ধৰা হয়। আৰু এই মন্দিৰভাগৰ মানে বহুত মানে মহত্ব আছে। মানুহে আহি ইয়াত মনৰ নিজৰ কিবা হেৰি ইয়াত আগবঢ়ালে মনৰ কামনা পূৰ্ণ হয়। আৰু পুৰণি মন্দিৰ হিচাপে এই অঞ্চলত এই মন্দিৰভাগ জনাজাত, গতিকে ইমানেই আজি ক'লোঁ। গতিকে ভক্তপ্ৰাণ ৰাইজে মন্দিৰভাগ আহি দৰ্শন কৰিব পাৰে, ইমানেই জনালোঁ। মোৰ লগত আছে মোৰ ভাইটি ডিম্পল, মই ডিম্পলক দেখুৱাই দিছোঁ এয়া। অ'কে, ধন্যবাদ।